বিগত 5 দিন ধরে বুকাত আবদ্ধ হয়ে মৃত্যু যন্ত্রণাত ছটফটাই থকা এটা হাতির অবশেষত মৃত্যু হল। রঙাপাড়া ফুলবাড়ি চা বাগিচার 13 নং শাখাত এটা বন্য হস্তি বুকাত আবদ্ধ হয়ে পড়েছিল আৰু সেই আবদ্ধ হয়ে পড়া হাতিটো চিকিৎসার অন্তত সুস্থ কৰি তুলিব নোৱাৰিলে পশু চিকিৎসা বিভাগে আৰু অবশেষত দেওবাৰে নিশা মৃত্যু হয় দতাল হাতিটো। রঙাপাড়া ফুলবাড়ি চা বাগিচার মাজত 5 দিন পূর্বে প্রবেশ করেছিল এটা বৃহৎ বন্য হস্তির জাকে আৰু এই জাকটোৰ মাজত থকা এটা দতাল হাতিৰ সৈতে আন হাতিৰ প্রচণ্ড যুঁজ হৈছিল আৰু সেই যুঁজত গুৰুতৰভাৱে আহত হৈ বুকাৰ মাজত আবদ্ধ হৈ পৰিছিল এই দতাল হাতিটো। 5 দিন ধরে চিকিৎসা চলাইছিল বন বিভাগে, স্থানীয় লোকেও খাদ্যৰ যোগান ধৰিছিল হাতিটোক, কিন্তু তাৰ পিছতো সুস্থ কৰি তুলিব নোৱাৰিলে হাতিটোক আৰু অৱশেষত এনেদৰে করুণ মৃত্যু খাবতি ল'বলগীয়া হল দতাল হাতিটোৱে। শোণিতপুৰৰ অসম অৰুণাচল সীমান্তৱৰ্তী ৰিংখাংপুৰ, এই ৰিংখাংপুৰত প্ৰায়ে বন্যহস্তীৰ সন্ত্ৰাস চলে। খাদ্যৰ সন্ধানত নামি অহা বন্যহস্তীৰ বৃহৎ জাকে প্ৰায় অঞ্চলটোত আতংকৰ সৃষ্টি কৰে, উপদ্ৰৱ কৰে। ইয়াৰ পূৰ্বে প্ৰায় 24 দিন ধৰি অসম অৰুণাচল সীমান্তৱৰ্তী ৰিংখাংপুৰত পাহাৰৰ নলাৰ মাজত আবদ্ধ হৈ পৰিছিল এটা প্ৰকাণ্ড বনৰীয়া হাতী। বিগত 24 দিন ধৰি সেই বনৰীয়া হাতীটোকো বন বিভাগ আৰু স্থানীয় লোকে যৎপৰ নাস্তি খাদ্যৰ যোগানকে ধৰি চিকিৎসাৰ ব্যৱস্থা কৰিছিল, কিন্তু চিকিৎসাৰ অন্তত সুস্থ কৰি তুলিব নোৱাৰিলে সেই হাতীটো। একেদৰে বিগত 24টা দিন ধৰি মৃত্যু যন্ত্ৰণাত ছটফটাই থাকি সেই হাতীটো মৃত্যুবৰণ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয় আৰু এনেদৰেই সেই অঞ্চলটোত প্ৰায়ে হাতীৰ উপদ্ৰৱ চলি আহিছে, যি বন বিভাগে নিয়ন্ত্ৰণ কৰিব পৰা নাই। আৰু আজিও সেই হৃদয় বিদাৰক খবৰটো আমি আপোনাক দিছোঁ যে শনিবাৰে দেওবাৰে নিশা আঘাতপ্ৰাপ্ত হোৱা হাতীটোৱে অৱশেষত মৃত্যুৰ ওচৰত হাৰ মানিবলগীয়া হ'ল। খাদ্যৰ সন্ধানত প্ৰায়ে নামেৰি বনাঞ্চলৰ পৰা বৃহৎ বন্যহস্তীৰ দল ওলাই আহে ৰঙাপাৰাৰ অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চলসমূহলৈ। প্ৰায়ে ঘৰ দুৱাৰ ভাঙি হাতীয়ে তহিলং কৰে সীমান্তৱৰ্তী অঞ্চলৰ গাঁওসমূহত। এনেদৰে কেইবাটাও হাতীৰ জাকে প্ৰায়ে বিচৰণ কৰি আতংকৰ সৃষ্টি কৰিছে অসম অৰুণাচল সীমান্তৱৰ্তী ৰঙাপাৰাৰ বিভিন্ন গাঁৱত। ইয়াৰ পূৰ্বে এটা হাতীৰ মৃত্যু হৈছিল। 24 দিন ধরে খাওয়াত পড়ে অনাহারে চিকিৎসা করার পিছতো মৃত্যু হয়েছিল এটা বনৰীয়া হাতী। তারপর দেওবারে নিশা এটা হাতীর মৃত্যু হল। এই ঘটনা আজির নহয়, বহু বছর ধরে এনেধরনের হাতী আর মানুষের সংঘাত চলি আছে অরুণাচল সীমান্তবর্তী অঞ্চলসমূহত, বিশেষকৈ ৰিংখাংপুৰ বা যিসমূহ অঞ্চলবর্তী যার চাহ বাগিচা আছে। প্রায় খাদ্যভাবে ওলাই অহা হাতীর সঙ্গে মানুষের সংঘাত হয় বা হাতীর জাকর মাজত হওয়া যুঁজর বহু হাতিয়ে মৃত্যু সাবতি লবলগীয়া হয়েছে। আর এইদরেই 5 দিন পূর্বে আহত হওয়া হাতিটিও মৃত্যু সাবতি লবলগীয়া হল রঙাপাড়াত।